নমস্কাৰ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো নিৰুপমা বৰঠাকুৰে এতিয়া প্ৰধান বাতৰিসমূহত আছে কোৱাড ৰাট্টগোষ্ঠী বিশ্বৰ কল্যাণৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৱাখিংটনৰ সম্মিলনত মন্তব্য আমেৰিকা যুক্তৰাট্টই কোৱিড প্ৰতিষেধকৰ গোলকীয় যোগান বৃদ্ধিৰ বাবে ভাৰতত অতিৰিক্ত দহ কোটি পালি উৎপাদন কৰিব বুলি দেশখনৰ ৰাট্টপতি জো বাইডেনৰ কোৱাড সন্মিলনত ঘোষণা বিদ্যুৎ খণ্ড আৰু মিছন বসুন্ধৰাক উজ্জীৱিত কৰা দুখন আঁচনিত ৰাজ্যিক কেবিনেটৰ অনুমোদন দ্বীপৰ বিলৰ হাতী অহা যোৱা কৰা অংশত এলিভেটেড কৰিডৰ নিৰ্মাণ কৰিবলৈ কেন্দ্ৰীয় ৰেল ৰাজ্যমন্ত্ৰীক মুখ্যমন্ত্ৰীৰ অনুৰোধ এ পি ডি চি এলৰ নিযুক্তি কেলেংকাৰীৰ দহজন অভিযুক্তক মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষৰ দ্বাৰা গ্ৰেপ্তাৰ আৰু আই পি এলৰ যোৱা নিশা চাৰজাহত অনুষ্ঠিত খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰৰ বিৰুদ্ধে চেন্নাই ছুপাৰ কিংছৰ ছয় উইকেটত জয়লাভ চৰকাৰী চিটা প্ৰদান কেন্দ্ৰসমূহত ওঠৰ বছৰ বয়সৰ ওৰ্ধৰ সকলো লোকৰ বাবে বিনামূলীয়াকৈ কোৱিড নাইণ্টিন প্ৰতিষেধক প্ৰদান অভিযান চলি থকাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহান জনাইছো শ্ৰোতাসকলক সকলো নীতি নিয়ম পালন কৰাৰ লগতে সাৱধানতাসমূহ মানি চলিবলৈও আমি অনুৰোধ জনাইছো মাস্থ পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক আৰু প্ৰতিষেধক গ্ৰহণ কৰক কোৱিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ শূন্য এক এক দুই তিনি ন সাত আঠ শূন্য চাৰি ছয় অথবা এক শূন্য সাত পাঁচ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ এক শূন্য চাৰিত ফোন কৰিব পাৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোৱাড ৰাট্টগোষ্ঠী বিশ্বৰ কল্যাণৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ বুলি অভিহিত কৰিছে তেওঁ লগতে কোৱাড নেতাসকলৰ সৈতে হোৱা বৈঠক বিশদ তথা ফলপ্ৰসূ আছিল বুলিও মন্তব্য কৰিছে ৱাখ্বিংটনত অনুষ্ঠিত কোৱাড শীৰ্ষ সন্মিলনত দিয়া ভাষণত শ্ৰীমোদীয়ে কয় যে দুহেজাৰ চাৰি চনৰ চুনামীৰ পাছত ভাৰত প্ৰশান্ত মহাসাগৰ অঞ্চলৰ সহায়ৰ বাবে কোৱাদ ৰাট্টগোষ্ঠীৰ সদস্য ৰাট্ট ভাৰত অট্টেলিয়া জাপান আৰু আমেৰিকা যুক্তৰাট্ট প্ৰথমবাৰৰ বাবে একগোট হৈছিল আৰু আজি সমগ্ৰ বিশ্বই কোৱিড নাইণ্টিন মহামাৰীৰ বিৰুদ্ধে যুঁজ দি থকাৰ সময়ত মানৱ জাতিৰ কল্যাণৰ বাবে কোৱাড ৰাট্টসমূহ পুনৰ ঐক্যবদ্ধ হৈছিল সন্মিলনত অংশগ্ৰহণ কৰি আমেৰিকা যুক্তৰাট্টৰ ৰাট্টপতি জো বাইডেনে কয় যে দেশখনে কোৱিড প্ৰতিষেধকৰ গোলকীয় যোগান বৃদ্ধিৰ উদ্দেশ্যে ভাৰতত অতিৰিক্ত দহ কোটি পালি উৎপাদন কৰিব হোৱাইট হাউছত প্ৰধানমন্ত্ৰী মোদী অট্টেলিয়াৰ প্ৰধানমন্ত্ৰী স্থট মৰিছন আৰু জাপানৰ প্ৰধানমন্ত্ৰী য়শোহিডে ছুগাই আদৰণি জনাই শ্ৰীবাইডেনে কয় যে কোৱাড ৰাট্টগোষ্ঠী গণতান্ত্ৰিক অংশীদাৰেৰে সমূদ্ধ আৰু গোলকীয় আৰু ভৱিষ্যতৰ বিষয়সমূহৰ ক্ষেত্ৰত তেওঁলোকৰ দৃষ্টিভংগী একেধৰণৰ অট্টেলিয়াৰ প্ৰধানমন্ত্ৰী স্কট মৰিচনে কয় যে কোৱাড ৰাট্টগোষ্ঠীয়ে ইয়াৰ সদস্য ৰাট্টৰ দৰে বিশ্বৰ বাকী গণতান্ত্ৰিক দেশসমূহেও কিদৰে গোলকীয় সমস্যাসমূহৰ সমাধান কৰিব পাৰে তাৰ উদাহৰণ দাঙি ধৰিছে কোৱাদ শীৰ্ষ সন্মিলনত দিয়া ভাষণত শ্ৰীমৰিচনে কয় যে সম্প্ৰতি বিশ্বৰ আন কোনো অংশ ভাৰত প্ৰশান্ত মহাসাগৰ অঞ্চলৰ দৰে গতিশীল নহয় সন্মিলনত অংশগ্ৰহণ কৰি জাপানৰ প্ৰধানমন্ত্ৰী ছুগাই কয় যে কোৱাদ ৰাট্টসমূহে তেওঁলোকৰ সমূহীয়া প্ৰমূল্যৰাজিক উদগনি যোগাই আহিছে তেওঁ কয় যে আঞ্চলিক বিষয়ে হওক বা কোৱিডৰ দৰে বিশ্বজনীন সমস্যাই হওক কোৱাড ৰাট্টগোষ্ঠীয়ে ইয়াৰ অধিকাংশৰ সমাধানৰ হকে প্ৰয়াস চলাই আহিছে ইয়াৰ পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু আমেৰিকাৰ ৰাট্টপতি জ' বাইডেন হোৱাইট হাউছৰ অভেল কাৰ্যালয়ত এখন বৈঠকত মিলিত হ'ব দুয়োগৰাকী নেতাই কোৱিড নাইণ্টিন বিৰোধী যুঁজত নতুন অধ্যায়ৰ সূচনা কৰাৰ লগতে জলবায়ু পৰিৱৰ্তনৰ সৈতে মুখামুখি হোৱা আৰু প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ স্থিৰতা সুনিশ্চিত কৰাৰ বাবে আহান জনায় শ্ৰীমোদীয়ে কোৱিডে সৃষ্টি কৰা প্ৰত্যাহানসমূহৰ মুখামুখি হোৱাৰ বাবে ৰাট্টপতি জ' বাইডেন আৰু দেশখনে গ্ৰহণ কৰা ভূমিকাৰ শলাগ লয় তেওঁ উন্নত বিশ্বৰ বাবে ভাৰত আৰু আমেৰিকাৰ মাজৰ শক্তিশালী আৰু গতিশীল সম্পৰ্কৰ গুৰুত্বৰ বিষয়েও উল্লেখ কৰে ৰাট্টপতি বাইদেনে কয় যে উভয় দেশে গণতান্ত্ৰিক প্ৰমূল্য মানৱ কল্যাণৰ বাবে থকা দায়িত্বৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডঃ এছ জয়শংকৰ ৰাষ্ট্ৰীয় সুৰক্ষা উপদেষ্টা অজিত ডোভাল আৰু বিদেশ সচিব হৰ্ষবৰ্ধন শৃংলাই ভাৰতীয় প্ৰতিনিধি দলৰ হৈ বৈঠকত অংশগ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত মেক ইন ইণ্ডিয়া অভিযানৰ আজি সাত বছৰ সম্পূৰ্ণ কৰিছে দুহেজাৰ চৈধ্য চনৰ পঁচিছ ছেপ্তেম্বৰত আৰম্ভ কৰা মেক ইন ইণ্ডিয়াৰ জৰিয়তে বিনিয়োগৰ সুবিধা উদ্ভাৱন বৃদ্ধি আৰু আন্তঃগাঁথনি উন্নয়ন কৰিবলৈ বিভিন্ন আঁচনি গ্ৰহণ কৰা হৈছে মেক ইন ইণ্ডিয়া অভিযান আৰম্ভ হোৱাৰ পিছৰে পৰাই দেশখনে বিকাশৰ ক্ষেত্ৰত বিশেষ অগ্ৰগতি লাভ কৰা পৰিলক্ষিত হৈছে লগতে ব্যৱসায়িক প্ৰক্ৰিয়া সহজ কৰা আৰু দক্ষতা বিকাশতো সহায় কৰিছে মেক ইন ইণ্ডিয়াই বিনিয়োগৰ বাবে এটা অনুকূল পৰিৱেশ সৃষ্টি কৰিলে আৰু বিদেশী বিনিয়োগৰ ক্ষেত্ৰত নতুন খণ্ড মুকলি কৰিছে এই অভিযানে চৰকাৰ আৰু উদ্যোগ খণ্ডৰ মাজত অংশীদাৰিত্ব গঢ়ি তোলাত সহায় কৰিছে উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে উৎপাদন খণ্ডৰ উদগনি যোগোৱাৰ উদ্দেশ্যে ভালেমান ব্যৱস্থা গ্ৰহণ কৰিছে অলপতে চৰকাৰে প্ৰয়োজনীয় সকলো নিয়ামক অনুমোদন আৰু সেৱা একেটা স্থানতে লাভ কৰিব পৰাকৈ ৰাষ্ট্ৰীয় পৰ্যায়ত ছিংগল উইণ্ডো ব্যৱস্থা আৰম্ভ কৰিছে এই ব্যৱস্থাই আন্তঃৰাষ্ট্ৰীয় আৰু থলুৱা ব্যৱসায়ীসকলৰ বাবে দেশত ব্যৱসায়ৰ বাতাবৰণ অধিক উন্নত কৰিছে কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলক প্ৰাকৃতিক গেছ আৰু লিকুইড হাইড্ৰ কাৰ্বনৰ উৎপাদনৰ পৰিমাণ দুগুণলৈ বৃদ্ধি কৰিবলৈ পৰিকল্পনা যুগুত কৰিছে গুৱাহাটীত কালি কেন্দ্ৰীয় প্টেলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰী হৰদীপ সিং পুৰীয়ে এই বিষয়ে জানিবলৈ দিয়ে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয় যে মন্ত্যালয়ে উত্তৰ পূবত প্ৰাকৃতিক গেছৰ উৎপাদন ন মেট্ৰিক মিলিয়ন টনৰ পৰা ওঠৰ মেট্ৰিক মিলিয়ন টনলৈ বৃদ্ধি কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ বাবে ইতিমধ্যে এক লাখ কোটি টকাৰ এটা প্ৰকল্পত অনুমোদন জনোৱা হৈছে দুহেজাৰ পঁচিছ চনৰ ভিতৰত এই প্ৰকল্প সম্পূৰ্ণ কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে উত্তৰ পূবৰ তেল আৰু প্ৰাকৃতিক গেছ খণ্ডত বিনিয়োগ বৃদ্ধি কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা বুলিও তেওঁ লগতে জানিবলৈ দিয়ে আনহাতে তেল আৰু প্ৰাকৃতিক গেছ নিগমৰ উত্তৰ পূবৰ সকলোবোৰ সম্পত্তি অইল ইণ্ডিয়া লিমিটেডলৈ স্থানান্তৰ কৰাৰ কোনো পৰিকল্পনা নাই বুলিও মন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিয়ে ডিগবৈ শোধনাগাৰক নতুন ৰূপত গঢ়ি তোলাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলিও তেওঁ লগতে প্ৰকাশ কৰিছে ৰাজ্যিক কেবিনেটে কালি বিদ্যুৎ খণ্ড আৰু মিছন বসুন্ধৰাক উজ্জীৱিত কৰা দুখন আঁচনিত অনুমোদন জনাইছে কেবিনেট বৈঠকত আন কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় ইয়াৰ ভিতৰত অসম ৰম্ন বঁটাৰ নাম অসম বৈভৱ অসম বিভূষণ বঁটাৰ নাম অসম সৌৰভ আৰু অসম ভূষণ তথা অসম শ্ৰী বঁটাৰ নাম অসম গৌৰৱলৈ সলনি কৰা অন্যতম কেবিনেটে অহা তিনি অক্টোবৰত দেশৰ উপ ৰাট্টপতিয়ে অসম ভ্ৰমণৰ সময়ত প্ৰদান কৰিবলগীয়া লোকপ্ৰিয় গোপীনাথ বৰদলৈ বঁটাত সংযুক্ত ধনৰ পৰিমাণ দুই লাখ টকাৰ পৰা পাঁচ লাখ টকালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কম ভল্টেজৰ সমস্যা দূৰ কৰাৰ বাবে কেবিনেটে ৰাজ্যখনত দুহেজাৰ ছশ চৌসত্তৰটা উচ্চ ভল্টেজৰ ট্ৰাঞ্চফৰ্মাৰ স্থাপনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ বিপৰীতে উগ্ৰপন্থীৰ বিৰুদ্ধে যুঁজ দি খহিদ হোৱা তথা দুৰ্যোগ ব্যৱস্থাপনাৰ ক্ষেত্ৰত মৃত্যুবৰণ কৰা লোকসকলৰ আমীয়লৈ পূৰ্বতে ঘোষণা কৰা এককালীন সাহায্যৰ পৰিমাণ বিশ লাখ টকাৰ পৰা পঞ্চাছ লাখ টকালৈ বৃদ্ধি কৰাৰ বাবেও কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ লগতে কেবিনেটে শিক্ষা মিছন বসুন্ধৰা পৰ্টেল কৃষিখণ্ড অসম আবকাৰী নীতি আদি কেইবাটাও বিষয়ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে শ্ৰোতাসকলে আমাৰ এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই দ্বীপৰ বিলৰ হাতী অহা যোৱা কৰা অংশত এলিভেটেড কৰিডৰ নিৰ্মাণ কৰিবলৈ কেন্দ্ৰীয় ৰেল ৰাজ্যমন্ত্ৰী দৰ্শনা জৰ্দোছক অনুৰোধ জনাইছে কালি দিছপুৰত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক সাক্ষাৎ কৰাৰ সময়ত মুখ্যমন্ত্ৰী ডঃ শৰ্মাইছে ৰাজ্যখনৰ কোনো কোনো অঞ্চলত ৰেল আলিৰ ওপৰেৰে উৰণীয়া সেতু নিৰ্মাণ কৰিবলৈও আহান জনায় আনহাতে উত্তৰ পূব সীমান্ত ৰেলৱেৰ অসমৰ অংশত ৰেলৰ বৈদ্যুতিকৰণৰ কাম দ্ৰততাৰে কৰাৰ বাবেও কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী জয়দোচক তেওঁ অনুৰোধ জনায় বৰাক উপত্যকা হৈ নতুন দিল্লী আৰু আগৰতলাৰ মাজত চলাচল কৰা ৰাজধানী এক্সপ্ৰেছৰ চলাচল অধিক মাত্ৰাত বৃদ্ধি কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আহান জনায় উল্লেখযোগ্য যে কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰীগৰাকীৰ সৈতে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই বস্ত্ৰশিল্পৰ বিষয়টো লৈও আলোচনা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে গুৱাহাটীত ইণ্ডিয়ান ইনষ্টিটিউট অব ফেশ্বন টেকনলজিৰ এখন প্ৰতিষ্ঠান স্থাপনৰ উদ্যোগ ল'বলৈ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক আহান জনায় এ পি ডি চি এলৰ নিযুক্তি কেলেংকাৰী সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষে কালি মহানগৰীৰ বিভিন্ন স্থানৰ পৰা এ পি ডি চি এলৰ অধ্যক্ষৰ অ' এছ ডিসহ দহজন লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী সূত্ৰই প্ৰকাশ কৰা অনুসৰি জালুকবাৰীৰ পৰা তিনিজন বশিষ্ঠৰ পৰা চাৰিজন দিছপুৰৰ পৰা দুজন আৰু চানমাৰীৰ পৰা এজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰাসকলৰ ভিতৰত আছে এ পি ডি চি এলৰ অধ্যক্ষৰ অ' এছ ডি দীপাংকৰ দিহিঙীয়া দিহিঙীয়াৰ ঘৰৰ পৰা বহু গুৰুত্বপূৰ্ণ ফাইল জব্দ কৰা হৈছে আনহাতে শশাংক শইকীয়া কংকন শৰ্মা বিশ্বজিৎ বৰ্মন দুলুমণি ডেকা জয়ন্ত ডেকা ফাৰহা আলম বেবিলন কাকতি আৰু ত্ৰিদীপ শৰ্মা নামৰ আন অভিযুক্ত কেইজনকো গ্ৰেপ্তাৰ কৰা হৈছে মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাৰ আৰক্ষী অধীক্ষক ৰজি কলিতাই জনোৱা অনুসৰি প্ৰাৰম্ভিকভাৱে অভিযোগ উখাপন হোৱা দহজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে ৰাজ্যত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ আঠানব্বৈ দশমিক দুই পাঁচ শতাংশ হৈছে ৰাজ্যত যোৱা চৌবিছ ঘণ্টাত চাৰিশ ঊনত্ৰিছজন কোৱিড ৰোগী সুস্থ হৈ উঠিছে ইয়াকে লৈ ৰাজ্যখনত বৰ্তমানলৈ সুস্থ হৈ উঠা লোকৰ সংখ্যাই পাঁচ লাখ ঊনানব্বৈ হাজাৰ অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে ৰাজ্যত বিগত চৌবিছ ঘণ্টাত এষষ্ঠি হাজাৰ বিৰান্নব্বৈটা নমুনা পৰীক্ষাৰ অন্তত চাৰিশ ছজন লোকৰ দেহত কৰনা ভাইৰাছৰ উপস্থিতি ধৰা পৰে ইয়াৰে এশ বাইছজন কামৰূপ মহানগৰ জিলাৰ সেই অনুসৰি ৰাজ্যত কালি সংক্ৰমণৰ হাৰ আছিল দশমিক ছয় ছয় শতাংশ ৰাজ্যখনত সম্প্ৰতি তিনি হাজাৰ তিনিশ ন জন চিকিৎসাধীন কোৱিড ৰোগী আছে কালিৰ দিনটোত কোৱিডত আক্ৰান্ত হৈ সাতজন লোকে প্ৰাণ হেৰুৱায় ইয়াকে লৈ ৰাজ্যত এতিয়ালৈকে এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা পাঁচ হাজাৰ আঠশ চৌত্ৰিশ হৈছেগৈ আনহাতে দেশত বৰ্তমানলৈকে কোৱিড প্ৰতিষেধকৰ চৌৰাশী কোটি বিৰাশী লাখৰো অধিক পালি প্ৰদান কৰা হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ৰ তথ্য অনুসৰি কালি সন্ধিয়া পৰ্যন্ত চৌষষ্ঠি লাখৰো অধিক পালি প্ৰদান কৰা হয় দেশত যোৱা একৈছ জুনৰ পৰা সাৰ্বজনীন কোৱিড নাইণ্টিন প্ৰতিষেধক প্ৰদান অভিযানৰ নতুন পৰ্যায় কৰে আৰম্ভ ৰাট্টজোৰা প্ৰতিষেধক প্ৰদান অভিযানৰ অংশ হিচাপে চৰকাৰে বিনামূলীয়াকৈ প্ৰতিষেধক যোগান ধৰি ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহক সহায় কৰি আহিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ আজি নিশা আঠ বজাত প্ৰচাৰ হ'বলগীয়া দৃষ্টিপাত অনুষ্ঠানত গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়া কৌশৰ হিলালী সমল ব্যক্তি হিচাপে উপস্থিত থাকিব অনুষ্ঠানটি চলি থকাৰ সময়ত আগ্ৰহী শ্ৰোতাসকলে শূন্য তিনি ছয় এক দুই ছয় ছয় এক আঠ সাত ছয় আৰু দুই ছয় ছয় দুই তিনি দুই পাঁচ নম্বৰত ফোন কৰি শ্ৰীহিলালীৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰিব অনুষ্ঠান চাৰজাহত যোৱা নিশা অনুষ্ঠিত আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত চেন্নাই ছুপাৰ কিংছে ৰয়েল চেলেঞ্জাৰ্ছ বাংগালুৰুক ছয় উইকেটত পৰাস্ত কৰিছে এই জয়েৰে সম্প্ৰতি চেন্নাই ছুপাৰ কিংছ দলে গড় ৰাণৰ ভিত্তিত পইণ্ট তালিকাৰ শীৰ্ষলৈ উন্নীত হৈছে চেন্নাই দলে এশ সাতাৱন্ন ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি ওঠৰ অভাৰ আৰু এটা বল খেলি চাৰিটা উইকেট হেৰুৱাই নিৰ্ধাৰিত লক্ষ্যত উপনীত হয় চেন্নাইৰ হৈ ঋতুৰাজ গাইকোৱাৰ আৰু আম্বাটি ৰায়ে দুই ক্ৰম্বে আঠত্ৰিছ আৰু বত্ৰিশ ৰাণৰ বৰঙণি আগবঢ়ায় বাংগালুৰুৰ হৈ হৰ্ষল পেটেলে দুটা উইকেট লাভ কৰাৰ বিপৰীতে য়ুজবেন চাহল আৰু গ্লেন মেক্সৱেলে এটাকৈ উইকেট দখল কৰে ইয়াৰ আগেয়ে ৰয়েল চেলেঞ্জাৰ্ছ বাংগালুৰুৱে প্ৰথমে বেট ধৰি নিৰ্ধাৰিত কুৰি অভাৰত ছটা উইকেট হেৰুৱাই এশ ছাপন্ন ৰান কৰে প্ৰতিযোগিতাত আজি বিয়লি চাৰে তিনি বজাত হবলগীয়া এখন খেলত দিল্লী কেপিটেলছ ৰাজস্থান ৰয়েলছৰ মুখামুখি হোৱাৰ বিপৰীতে সন্ধিয়া চাৰে সাত বজাত আবু ধাবিৰ হ'বলগীয়া আন এখন খেলত ছানৰাইজাৰ্ছ হায়দৰাবাদে পাঞ্জাৱ কিংছৰ বিৰুদ্ধে খেলিব এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰি এটি চমু অৱলোকন নিৰ্মালী শৰ্মাৰ পৰা চিপাজাৰৰ চৰ অঞ্চলৰ ধলপুৰত উচ্ছেদ অভিযানৰ পাছত সৃষ্টি হোৱা উত্তেজনামূলক পৰিস্থিতিৰ বাতৰিটো দৈনিক অসমীয়া খবৰ নিয়মীয়া বাৰ্তা দৈনিক অগ্ৰদূত অসমীয়া প্ৰতিদিন আমাৰ অসমকে ধৰি আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়বোৰ দৈনিক কাকতে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে এ পি ডি চি এলৰ নিযুক্তি পৰীক্ষাত সংঘটিত অনিয়মৰ তদন্তত দহজনক গ্ৰেপ্তাৰৰ বাতৰিটো আটাইকেইখন কাকতে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে বিদ্যুৎ যোগান শক্তিশালীকৰণৰ বাবে ব্যয় কৰিব তিনি হাজাৰ দুশ চৌৰাশী কোটি টকা শীৰ্ষক এটা বাতৰি নিয়মীয়া বাৰ্তা অসমীয়া খবৰ দৈনিক অগ্ৰদূত আদিৰ লগতে আটাইকেইখন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে ভাৰত আমেৰিকাৰ বন্ধুত্বৰ নতুন অধ্যায়ৰ আৰম্ভণি শিৰোনামেৰে এটা বাতৰি গুৰুত্ব সহকাৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে নিয়মীয়া বাৰ্তা কাকতে কেন্দ্ৰীয় পেট্টলিয়াম মন্ত্ৰী হৰদীপ সিং পুৰীয়ে চাৰি বছৰত উত্তৰ পূবত ৰূপায়ণ কৰিব এক লাখ কোটি টকাৰ প্ৰকল্প বুলি কৰা ঘোষণাক আটাইকেইখন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে হোৱাইট হাউছত নৰেন্দ্ৰ মোদী আৰু জ' বাইডেনৰ দ্বিপাক্ষিক বৈঠকৰ বাতৰিটোক সু সম্পৰ্কৰ বীজ ৰোপণ হৈছে শীৰ্ষক শিৰনামেৰে দৈনিক অসমে প্ৰকাশ কৰাৰ লগতে আমাৰ অসম কাকতে প্ৰথমবাৰলৈ মুখামুখি বাইডেন নৰেন্দ্ৰ মোদী শিৰনামেৰে প্ৰকাশ কৰিছে কেন্দ্ৰীয় ৰেল আৰু বস্ত্ৰ দপ্তৰৰ ৰাজ্যমন্ত্ৰী দৰ্শনা জদৰ্ছে চীন সীমান্তত ৰেলপথৰ জৰীপ ডিচেম্বৰত সম্পূৰ্ণ হ'ব বুলি কৰা ঘোষণাৰ বাতৰিটো দৈনিক অসমে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে আজি প্ৰকাশিত অন্যান্য বাতৰিসমূহৰ ভিতৰত আছে ইউ পি এছ চি পৰীক্ষাৰ শীৰ্ষত শুভম কুমাৰ কৰনা ভাইৰাছে হেৰুৱাইছে প্ৰাণঘাতী শক্তি শেষ হ'ব আতংক প্ৰথমবাৰলৈ ষাঠি হাজাৰ অতিক্ৰম কৰিছে ছেনচেক্স ইত্যাদি এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পিছৰ বাতৰি চমু অৱলোকন কোৱাড ৰাট্টগোষ্ঠী বিশ্বৰ কল্যাণৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৱাশ্বিংটনৰ সন্মিলনত মন্তব্য আমেৰিকা যুক্তৰাট্টই কোৱিড প্ৰতিষেধকৰ গোলকীয় যোগান বৃদ্ধিৰ বাবে ভাৰতত অতিৰিক্ত দহ কোটি পালে উৎপাদন কৰিব বুলি দেশখনৰ ৰাট্টপতি জো বাইডেনৰ কোৱাড সন্মিলনত ঘোষণা বিদ্যুৎ খণ্ড আৰু মিছন বসুন্ধৰাক উজ্জীৱিত কৰা দুখন আঁচনিত ৰাজ্যিক কেবিনেটৰ অনুমোদন দ্বীপৰ বিলৰ হাতী অহা যোৱা কৰা অংশত এলিভেটেড কৰিডৰ নিৰ্মাণ কৰিবলৈ কেন্দ্ৰীয় ৰেল ৰাজ্যমন্ত্ৰীক মুখ্যমন্ত্ৰীৰ অনুৰোধ এ পি ডি চি এলৰ নিযুক্তি কেলেংকাৰীৰ দহজন অভিযুক্তক মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষৰ দ্বাৰা গ্ৰেপ্তাৰ আৰু আই পি এলৰ যোৱা নিশা চাৰজাহত অনুষ্ঠিত খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালুৰুৰ বিৰুদ্ধে চেন্নাই ছুপাৰ কিংছৰ ছয় উইকেটত জয়লাভ